साल सरी जाए अवस्था ना ये सब ए रंगा तेज ऊल गल मैं गुवाहाटी और इतना एक सिस्टेम सीटी बासर सब जेदा जेदी माल कौन आगत जा पे कौन का उठा पे माकार कहनी एटा नरे बिल्डिंग सब ना खोज काढ़ मसला खाना तो गोटे मसला खाना तो हजम हमें खोज काढ़ बाबूघाट आई एस बी टी निचि इतना सब बास रखे इार विभिन्न ठाई बास गुस जाए दौरी दौरी रास्ता पार हो तमाना कि हम ट्रेफिक तो लग लग पार हो दी पूरा इतना धरमतुल जा लगे तार बोले टिकेट हम तो इार दीघा जाए आम बास 400 कैसे और इमें जा पारिम दीघा आशा आीघा जा फाइनल दीघार टिकेट कटि ललो और तीन पड़े 1150 1150 टका तीन मजा आम इतना बजा ऊलम और आम पाम गई दीघा आम पाम गई 11:30 to 12 तो मेनलि दीघार टिकेट पाए धरमतला और आम धरमतलार दीघार टिकेट कटि लैसो कारण जो तो टिकेट नपाय टिकेट काउंटर आम एडभांस ए सी बास बुकिंग धरमतलार दीघा गुड मर्निंग समय से 5:30 और आम जा दीघा ए भाई ए भाई उठ नदा नदा ए उठ उठ 5:30 जल्दी जा लगे ट्रेल चेकआउट कर तलतलार गई दीघा और जब लगे बास गति के बास टिकेट कल कटा गमे पासे सकते बास टिकेट कटा कितना होटेल समय 6:45 आम बास आज 7 बजा और 15 मिनट पीछते आम पाम गई बास स्टेशन गई गोइंग गोइंग एंड गोइंग और फाइनल पालों बास और बास डिगित बेग सेग सब सोम दिल्ली गई दीघा दूर थे कथा तो एजनी बापेक नेहा दीदी गान गए गान सी गई लगे मास्क मैं इनके मारि लैसो देखा नपा दूटा कम है मानी मास्क देखिसे क्या खाई लगभ लगे मैंने चाह पानी खा दी 10 मिनट समय गाड़ी रब चाह पानी खा लो तारे अकन अक चाह खाई कि बुली कह गोलाघाट गोलाघाट खाई लाल चाह अलग खा लो जी बास गई धरमतला दीघा लेकिन एखन लैसे पार हेड 350 रुपीज मैं तीन जना एक कटार कारण अक कमिले कि 400 क्या लय ए सी बास है कि इन सीट भी कम्फर्ट न मैं 2x2 सीट इन कम्फर्ट ना इतना मैं 2x2 सीट और ना 3x1 सीट एनेक तमें कि इन कम्फर्ट न सीट भी मैं जीत 4-5 घंटार जैग अक सीट भी बहल हमें हाल हमें भल लगे और ना कि इतना 4 घंटार जार्णी तो ना सांघातिक बोर हो गलो कारण टोपनी अना एक ना कि बढ़िया सिनेमा चल आस के जि एफ और चाह गई मजा फाइनल पालू और इतना बासर नामो आम बेग सेग आज पिछफाले आम बेग सेग लगे पालू जीत बाकी इतना प्रथम होटेल विचार लो आम प्रथम होटेल लै ल गली गली घूरी आसो मैं कथा कि होटेल
হোটেল তো ইয়াত বহুত আছে হোটেল বহুত আছে কিন্তু কথাটো হল যদি আপনি বার্গেনিং করব না জানে বা কিবা কি বেয়া ঠকায় মানে তো আমি এটা বিচারি আছো সেখানে কিমান তো পাও কি নাই মানে নন এসি রুম 1500 বলে কৈছে যত আমি কলকাতা মেইন টাউনত 1400 আমি এসি আছিল ইয়াত নন এসি 1500 লাগে গতিকে আমি বিচারি আছো গলি গলি সোমাই আছো খালি আমার কম দামত রুম লাগিবই আর ফাইনালি পাই গেলো আমি বিচারি থাকার হলে আমার বাজেটের এখন সুন্দর হোটেল এটা কথা কওঁ কলকাতাত যে জিও নেটৱৰ্ক বহুত বেয়া জিও নেটৱৰ্ক বহুত বেয়া এয়াৰটেল কিন্তু বহুত ভাল গতিকে আপোনালোকে যদি কেতিয়াবালৈকে আহে বা নেট চেটৰ কামৰ কাৰণে আহে আপোনালোকে এয়াৰটেল চিম এখন লগত আনিবই লগত এইটো ৰুমৰ দাম হৈছে 800 টকা তাৰমানে কথাটো হৈছে কি বহুত বিচাৰিছোঁ নন এচি ৰুম হয় কাৰণ এচি দৰকাৰ নাই আমাৰ সবৰে সৰ্দি কাহ হৈ গৈ আছে গতিকে নন এচি হলে কাফি আর 800 টাকা বিচারি উলিয়াছো তার মানে ইয়াত কথাটো হল আপনি বিচারিব জানিব লাগিব আপনি মানে 700-800 টাকার রুম পায় আপনার যদি অকমান আপনি ঢিলা পায় তাহলে আপনার সোনা দিয়ে দিব মানে 3000-2500 এনেকাও লৈ লয় গতিকে আমি যখন হোটেলত আছো হোটেলের নাম হয়েছে হোটেল আসামুক্তি আর দামবিলাক লিখে আছে এই ফিক্সড রেট ইয়ার মানে কোনো দালালের সিস্টেম নাই ফিক্সড রেট আপনাদের যদি কেতিয়াবা আহে বুক করব পারে ধুনিয়া নন এসি এসি 850-950 1500-1800 3000 যেনেকা লাগে আপনাদের আর ইয়াত লিখা আছে কন্টেক্ট নাম্বার আছে এটা হোটেলৰ পৰা ওলাই আহিছো আমি খানা খাম তো ফাইনালি ভাত আহি গ'ল এটা কিবা সবজি এ ভাত আৰু এটা সবজি কিবা কিবি এখনৰ লগৰা মানে আৰু এখন জিগা মানে মাছ জিগা মানে মাছ তালেছি জিগাই হ্যাঁ এখানে আমি খানা খাইছি আর খানাটা খুব ভালো আমি অল্প অল্প বেঙ্গলি কব পারছি হ্যাঁ না ঠিক আছে ভাই কিয়া ফুটি পাইছা হে ব্রো পানি খাইছে আৰু ফাইনালি আহি পালো দীঘা বীচ আৰু ইয়াৰ আছে দীঘা বীচ এতিয়া অলপ তাত নামি আৰু সৌকে যেতিয়া আহিব তেতিয়াহে মজাটো লাগিব এতিয়া মানে ফোনটো ডুবাই দিব নোৱাৰিতো হেৰিটো মোৰ বেয়া হ'ল যে গ্ৰুপটো এতিয়া গ্ৰুপটো হ'লে নেপেলাই পানী মাৰি নোহোৱা কৰিলে যে বালি বহু মজা লাগিছে এই মোৰ চাল চৰি যায় অৱস্থা নাই এ চাওক এ ৰঙা তেজ ওলাই গ'ল তেজ ওলাই গ'ল মানে পকি আছিলে যে মোক চচৰাই লৈ আহিছে পানীয়ে চাল চৰি যায় অৱস্থা নাই ভিডিঅ'ৰ নামত প্ৰভু
জীবন তো নগলে হৈছে আও এতিয়া অকণমান মন হাঁহ কৰি মাজলৈ গুচি গলো কাৰণ সকলোবিলাক গৈছে নিজৰ অকণমান যাবলৈ মন যায় দিয়কচোন আহিছোঁ যেতিয়া মাজলৈ গুচি গলো কিন্তু মাজত বেছি সময় থকা নাই আৰু এটা নিঞ্জা টেকনিক আছে পানীটো অহাৰ লগে লগে ঢৌটোৰ লগত জাপ মাৰি দিব লাগে তেতিয়াহ'লে ঢৌটোৰ তলত সোমাই যোৱা নাযায় এতিয়াহে বুজি পালো স্বাভিমান গামোচাখন সাগৰৰ মাজলৈ লৈ যাবলৈ চেষ্টা কৰিলো আৰু যিসকল দৰ্শনাৰ্থী আছিলে পাৰত তেওঁলোককো দেখুৱাবলৈ চেষ্টা কৰিলো আৰু গামোচাখনক লৈ আমি যিটো গৰ্বিত হ'ল মানে যিটো কাহিনী এইমাত্ৰ দেখিলোঁ আৰু মই নামি যোৱা নাই ভয় খাই গ'লোঁ মানে এনেকৈ বহি আছিল আমি বহা নিচিনাকৈ ধুৱাই আহি উটুৱাই লৈ গৈছিল সৰু বাচ্চা এটা মানুহ এজন পোৱালি এটা এনেকৈ আমি ভিডিঅ' কৰিয়ে আছিলোঁ ভিডিঅ' কৰি থাকোঁতে অন কেমেৰা মানে উঠি গ'ল লগে লগে ভিডিঅ' বন্ধ কৰি বহুত মানুহ তেনেকৈ দৌৰি গ'ল আমিও দৌৰি গ'লোঁ দৌৰি গৈ তেওঁলোকে কিবা কাৰণত আনিব পৰা হ'ল আৰু মানে কিবাকৈ আনিলোঁ আৰু দেই মানে বাচ্চা চাচ্চা লৈ আহিলে আপোনালোক অলপ সাৱধান হ'ব আৰু নেযাওঁ হ'ল আৰু এটা ইচ্ছা আছিল সপোন আছিল হৈ গ'ল কিমান দূৰলৈকে গৈছে চাওকচোন এই মাজলৈকে ভাই মাজত ধৰিবলৈ খেৰ এডাল নাই কি সাহসত ইমান দূৰলৈকে যায় বাপৰে বাপ মনটো আছে আৰু এতিয়া সময় হৈছে ঘৰটো আহিলে ভয় লাগে মোবাইলটো পৰি গ'লে ইয়াততো বিচাৰি নাপামেই আৰু সেইফালে চাওক সূৰ্য ডুবিবৰ সময় হৈছে মানে পাঁচ বাজো বাজো হৈছে তথাপি মানুহ ইয়াত কিন্তু কমা নাই মানুহ বেছি হৈ গৈহে আছে গতিকে ভাল লাগিছে যি নহওক বিয়াতে ভাল লাগিছে আমাৰ আৰু দুজনে বনোৱাত ব্যস্ত হৈ আছে সাগৰত বহুত নিমখীয়া পানী খালোঁ এতিয়া অন্ত অকণমান মিনাৰেলটো খাই লওঁ ট্ৰেভেল জিন্দগী এটা মোৰ সপোন আৰু যিসকলৰ এই ট্ৰেভেল জিন্দগী চেনেলটো নতুনকৈ ভিজিট কৰিছে তেওঁলোকে কাইণ্ডলি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব কাৰণ নেক্সট যি ভিডিঅ' আহিব তেতিয়াহ'লে পাই থাকিব বহুদিনৰ পৰা আহিম আহিম বুলি ভাবি আছিলোঁ দিঘা আৰু ফাইনেলি আহিলোঁ আৰু অহাৰ পিছত এইটো মজা পোৱাৰ পিছত ইয়াৰ পৰা যাব মন যোৱা নাই কিন্তু উপায়টো নাই যাবই লাগিব কাৰণ নগদাৰ ইভিনিং লাইভ আছে মোৰো এডিটিং কৰিব লাগিব গৈ গতিকে এইখিনিতে দীঘাৰ এই ব্লগটো ইমানতে শেষ কৰিলোঁ ইয়াৰ পিছত কেলকাতা মাৰ্কেট দেখুৱাম লেডাৰ মাৰ্কেট দেখুৱাম ক'ত কি সস্তাত পায় সেইবোৰ দেখুৱাম কেতিয়াবা যদি আপোনালোকে আহে আহিব ইয়ালৈকে আৰু কেলকাতাৰ ক'ত ক'ত সহজত কি কি কিনিব পাৰে সেয়াও মই দেখুৱাম আপোনালোকে চাই থাকিব ট্ৰেভেল জিন্দগী